গুৱাহাটীৰ চুৰি গাড়ী গৈছে বাংলাদেশলৈ। গুৱাহাটীত সক্ৰিয় আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰ। স্মাৰ্ট আৰক্ষীয়ে যিমানেই নাকা চেকিং নাপাতক, দুৰ্ধৰ্ষ গাড়ী চুৰে অব্যাহত ৰাখিছে গাড়ী চুৰি কাৰ্য। মাত্ৰ কেইটামান ছেকেণ্ডতে যিকোনো লোকৰে মৰমৰ বাহনখন লৈ উধাও হৈ আন্তঃৰাষ্ট্ৰীয় বজাৰত বেচি দি আহিব পাৰে এনে সক্ৰিয় গাড়ী চুৰ চক্ৰই। চাওক এই ভিডিঅ'। অন কেমেৰাত দুচকীয়া বাহন চুৰিকাণ্ড। চুৰি বাইক চক্ৰটোৱে বাহন চুৰি কৰি কটালে বাংলাদেশত। মাত্ৰ কেইটামান ছেকেণ্ডতে এই তিনি গভাইত হাই প্ৰফাইল চুৰে বাইক লৈ মিলি গ'ল বতাহত। আমাৰ নুনমাটি অঞ্চলটো বৰ্তমান চুৰৰ দুৰ্গ হৈ পৰিছে প্ৰথম কথা ক'বলৈ হ'লে, কিয়নো আজি অবিৰতভাৱে মন্দিৰ মছজিদত চুৰটো কৰিছে, চৰম পৰ্যায়ত তেওঁলোকে চুৰ কৰিছে, লগতে গাড়ীলৈকে হাত গৈছে, আনকি ঘৰৰ গৃহস্থটো তেওঁলোকৰ হাত পৰিছে। মতে দুজনক আৰক্ষীয়ে কৰায়ত্ব কৰিছে। এই ঘটনাটো আচলতে অধিক সক্ৰিয়ভাৱে তৎপৰতাৰে আচলতে আৰু তেওঁলোকে আচলতে ইয়াৰ পৰা অনুসন্ধান চলাব লাগে। ইফালে গাড়ী চুৰ চক্ৰৰ বিৰুদ্ধে অভিযান চলাই থকাৰ সময়তে আন্তঃৰাষ্ট্ৰীয় চুৰি গেঙৰ দুই সদস্য পৰিল আৰক্ষীৰ জালত। তাইবুৰ হুছেইন আৰু আলতাফ লস্কৰ পৰিল জালত, এজন পলাতক। চাওক নুনমাটি আৰক্ষীৰ জালত পৰা এই দুই দুৰ্ধৰ্ষ চুৰক। চি চি টিভিত দেখা এই দুই চুৰ থিয় হৈছে কেমেৰাৰ সন্মুখত। চুৰ দুটাক ধৰাৰ পিছতে দুয়োকে জেৰা চলাই মেঘালয়ৰ পৰা দুখন চুৰি বাইকো উদ্ধাৰ কৰিলে আৰক্ষীয়ে। মাত্ৰ কেইটামান দিন পূৰ্বে এই গেংটোৱে গুৱাহাটীৰ পৰা চুৰি কৰি দিয়া বাইক ইতিমধ্যে বাংলাদেশৰ চক্ৰৰ হাতত গতোৱাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। মহানগৰ আৰক্ষীৰ তদন্তত ওলাইছে আন্তঃৰাষ্ট্ৰীয় চুৰি চক্ৰৰ ন ন তথ্য। আলতাফ আৰু তাইমুৰক এতিয়া ওপৰজোপৰি জেৰা চলাইছে আৰক্ষীয়ে। এতিয়াও পলাতক দুৰ্ধৰ্ষ গাড়ী চুৰ চক্ৰটোৰ বহু সদস্য। গতিকে সাৱধান, গুৱাহাটীত পিটপিটাই ঘূৰি ফুৰা গভাইত গাড়ী চুৰৰ গেঙৰ পৰা সাৱধান হওক আপুনি। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।